যেতিয়ালৈকে চাকৰি কৰিম পুৰা চেষ্টা কৰিম ভাল কৰিবৰ বাবে কাৰণ এটোৱে মোৰ এইম আছিলে লাইফত ইয়াত যিমান দিন সাৰ্ভিস কৰোঁ সো ৰাইজৰ ভালৰ বাবে আৰু ৰাইজৰ বাবে কামখিনি কৰি যাম উইদাউট সেলফ নিজৰ কথা নাভাবি পেলাই সেইটো এটা মই প্ৰতিশ্ৰুতি দিলোঁ সকলোলৈ তেজপুৰ বাজত স্বাগতম জনাইছোঁ আজি আমাৰ লগত আছে শ্ৰী পাৰ্থ প্ৰতিম চৌধুৰী যোনে APSC CCE 2018 এক্সামিনেশ্যনত 5th ৰেংক পাইছিলে হয়নে পাৰ্থ প্ৰথমতে এটা কথা সুধিব বিচাৰিম কেনেকুৱা লাগিছে খুবেই ভাল লাগিছে মই এবাৰ ফাৰ্ষ্ট টাইম APSC দিছিলোঁ প্ৰথমবাৰতে মই APSC পাইছোঁ তাতে 5th ৰেংক খুবেই ভাল লাগিছে ইয়াতে মই মা দেউতাক মই ধন্যবাদ জনাব বিচাৰোঁ বহুত সাপোৰ্ট কৰিছিলে ফেমিলিটো আমাৰ বহুত সাপোৰ্টিভ হয় বহুত সাপোৰ্ট কৰিছিলে তাৰ বাবে অবভিয়াছলি বহুত কষ্ট থাকিবই লাগিব কষ্ট ডেডিকেশ্যন 2 বছৰ ৰখিছোঁ সো পাৰ্সিভাৰেন্সো আহি গৈছিলে সো এইখিনি লৈ লাষ্টত গৈ ৰিজাল্টটো যেহেতু ভাল পাইছোঁ সেইটো খুবেই ভাল লাগিছে মই এডুকেশ্যন মোৰ বেকগ্ৰাউণ্ড এনেকুৱা যে মই 2009ত আমাৰ ডন বস্কো স্কুলৰ পৰা মই মেট্ৰিক পাছ কৰিছিলোঁ আফটাৰ ডেট মই হায়াৰ ছেকেণ্ডেৰী আমি দৰং কলেজৰ পৰা মই কৰিলোঁ 2011ত ছায়েন্স বেকগ্ৰাউণ্ডত তাৰপিছত মই আসাম ইঞ্জিনিয়াৰিং কলেজত ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং হিচাপে মই BE কৰিলোঁ 4 বছৰ কমপ্লিট কৰিলোঁ তাৰপিছত 15ৰ পৰা 17লৈকে মই M.Tech কৰিলোঁ তেজপুৰ ইউনিভাৰ্চিটিত এনাৰ্জি ডিচিপ্লিনত তাৰপিছত মই এটা বেংকত কাম কৰিছিলোঁ এজ এ প্ৰফেশ্যনেল অফিচাৰ ইউকো বেংক সো IBPS POD মই তাতে কাম কৰিছিলোঁ 1 বছৰৰ বাবে তাৰ পাছত মই ৰিজাইন কৰি পেলাই আমাৰ APSCত মই আহিছোঁ আগত ইঞ্জিনিয়াৰিং তাৰপিছত বেংকত IBPS এক্সাম পাছ কৰি চাকৰি পোৱা তাৰপিছত APSC এই প্ৰেৰণাটো ক'ৰ পৰা আহিলে কেতিয়া ভাবিলা যে APSC পৰীক্ষাত ভাল কৰিব লাগিব মই একচুৱেলি সৰুৰ পৰাই মই পঢ়া শুনা বা টিচিং লাইনটো মই ভাল পাইছিলোঁ সো ইনফেক্ট মই এতিয়াও কণ্টিনিউ কৰি আছোঁ সো মই একচুৱেলি 2011ত যেতিয়া মই পাছ কৰিছিলোঁ হায়াৰ ছেকেণ্ডেৰী সো মই ভাবিছিলোঁ মই মেথমেটিক্স বা ফিজিক্সত মই হায়াৰ ডিগ্ৰীছত যাম বাট তেতিয়া টাইমতে মই ইঞ্জিনিয়াৰিংটো ক্ৰেক কৰিলোঁ ইঞ্জিনিয়াৰিং আসাম ইঞ্জিনিয়াৰিং কলেজৰ ৰেপুটেশ্যন আছে সো তেনেকৈ মই ইঞ্জিনিয়াৰিং ষ্ট্ৰীমত সোমালোঁ তেনেকৈ মই মাষ্টাৰ্ছটো কৰিলোঁ মাষ্টাৰ্ছৰ মই তেজপুৰ ইউনিভাৰ্চিটিত পাইছিলোঁ তেনেকৈ যিহেতু মই মেথছ ভাল পাইছিলোঁ IBPSটো মোৰ ফাৰ্ষ্ট টাইমতে ওলাই গ'ল তেনেকৈ যদিও টান হয় মই পাৰি গ'লোঁ হৈ গ'ল মোৰ অলপ লাকো আছিলে অফক'ৰ্ছ তাৰপিছত সেইখিনি সময়ত মই গুৱাহাটীত আছিলোঁ প্ৰিপেৰেশ্যন মই কৰি আছিলোঁ IBPS অলপ এনেকৈ আছিলোঁ তেতিয়াতে মই গম পালোঁ যে মোৰ লগৰ কিছুমানে খুব APSC কথা কয় APSC পঢ়ি আছে সিহঁতে বহুত চেষ্টা কৰিছে 2বাৰ দিছে 3বাৰ দিছে তেতিয়া ভাবিলোঁ ইমান ভাল পৰীক্ষা কি হয় কথাখিনি মই তেতিয়া বুজিলোঁ যে APSC ছাৰ্ভিচটো মানুহৰ মাজত কেনেকৈ থাকিব পাৰি একচুৱেল যোনবিলাক আমাৰ প্ৰব্লেম হয় সেইবিলাক গ্ৰাছৰুট লেভেলত ছল্ভ কৰিবৰ কাৰণে এটা এডমিনিষ্ট্ৰেশ্যন বহুত দৰকাৰী হয় তেতিয়া মই চিফ্ট কৰিলোঁ নাই ভাবিলোঁ যে নাই এইটোহে লাইন যোনটোত মই হয়তো মানে সুখী থাকিম আৰু লগতে মানে মোৰ ছেটিছফেকশ্যন যোনটো হয় কাৰণ পইচাটো চবেই গতি ল'ব বাট ছেটিছফেকশ্যনটো বহুত ইম্পৰ্টেণ্ট লাইফত সো মই সেইটো বাবে মই গোটেই লাইফৰ মই সেইটো চেঞ্জ কৰি পেলাই ৰেজিগনেশ্যন দি পেলাই আজি এই কেইদিনমানৰ আগতে মই ৰিজাল্টটো পাইছোঁ চ' ইনস্পিৰেশ্যনটো মই লগৰ পৰাই গম পালোঁ যে এইটো এটা ছাৰ্ভিচ তাৰপিছত নিজকে মই ইণ্ট্ৰস্পেক্ট কৰি পেলাই গম পালোঁ যে এইটো ছাৰ্ভিচত মই থাকিব লাগে অপশ্যনেল ছাবজেক্ট আছিলে নম্বৰ 1 ফিজিক্স এণ্ড নম্বৰ 2 এডুকেশ্যন ফিজিক্স চ' তুমি AECৰ পৰা ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং কৰিছিলা তো তাৰপিছত কেনেকৈ ৰিলেট কৰা ফিজিক্স এণ্ড ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং দ'জ টু আৰ ডিফাৰেণ্ট ফিল্ডছ এজ মেনশ্যন আৰ্লিয়াৰ মই একচুৱেলি মই পিয়'ৰলি ক্লাছিকেল বা যেনেকৈ ফিজিক্স বা মেথমেটিক্স সেইটো মই আগৰ পৰাই ভাল পাইছিলোঁ ইনফেক্ট মই এতিয়াও ফিজিক্স পঢ়াই আছোঁ এখন কলেজত ঢেকীয়াজুলিত চ' সেইটো মই কণ্টিনিউ কৰোঁৱে অনলাইনো কৰি আছোঁ চ' ফিজিক্স ৰিলেশ্যনটো এনেকৈ আছিলে যে নম্বৰ 1টো মই ভাল পাওঁ বহুতে কৈছিলে যে হিউমেনিটিজ ছাবজেক্ট ল'ব লাগে কাৰণ জেনেৰেল ষ্টাডিজত অকণমান কভাৰ হৈ যায় চ' আই ৱেণ্ট উইথ মাই ইনষ্টিংক্ট যে যিহেতু মই ফিজিক্স ভাল পাওঁ পালে ফিজিক্স লৈ পাম নাপালেতো মোৰ আৰু বেলেগ অপশ্যন আছে মই এটা চাকৰি কৰি আছিলোঁ নম্বৰ 1 আৰু নম্বৰ 2 মই অলপমান ইণ্ট্ৰস্পেকশ্যনো কৰিছিলোঁ মই চাইছিলোঁ যে লাষ্ট 3 ইয়াৰ্ছ পেপাৰ কেনেকুৱালৈ কুৱেশ্যন সোধে পাৰিম নে নোৱাৰোঁ চিলেবাছ কি চ' এনেকৈ কেলকুলেশ্যন লৈ পেলাই মই সিদ্ধান্ত ল'লোঁ যে মই ফিজিক্স ল'ম আৰু এডুকেশ্যন এইটো বাবে কাৰণ এডুকেশ্যন চবেই এইটো কাৰণে লয় কাৰণ চিলেবাছটো কম্পেৰিজনত সৰু হয় যদিও মই মুখস্থ কৰিব ইমান ভাল নাপাওঁ বাট আই ৱেণ্ট থ্ৰু ডেট প্ৰচেছ আৰু পাবৰ কাৰণে পাৰ্থ আমি বহুত শুনি থাকোঁ যে ইয়াত ইণ্টাৰভিউ দিব মানুহৰ বহুত ভয় লাগে ইভেন ইফ মানুহে প্ৰিলিমছ আৰু মেইনছ ক্ৰেক কৰিও পেলায় তোমাৰ ইণ্টাৰভিউত এক্সপিৰিয়েঞ্চটো কি আছিল কেনেকুৱা লাগিছিল ইণ্টাৰভিউৰ আগত অনেষ্টলি স্পিকিং মই ইণ্টাৰভিউ এক্সপিৰিয়েঞ্চটো ভালেই আছিলে বেয়া নাছিলে ইয়াৰ আগতেও মই যোনটো IBPS দিছিলোঁ তাৰো এটা ইণ্টাৰভিউ দি আছিলোঁ চ' মোৰ ইণ্টাৰভিউৰ প্ৰতি একচুৱেলি ভয় ইমান নাই চ' মই ইণ্টাৰভিউ আগদিনাখন মই লগৰ আছিলে সিহঁতৰ তাত আছিলোঁ সিহঁতক কিছুমানে হয়তো মোৰ লগত পঢ়িও আছিলে এজন মোৰ লগৰো আছিলে যে পঢ়ি আছিলে ইণ্টাৰভিউ টেষ্ট ইজ এ টেষ্ট অফ ইয়াৰ পাৰ্চনেলিটি ৱেডাৰ অৰ নট ইউ আৰ ফিট ফৰ দ্য ছাৰ্ভিচ চ' ফিট হ'বৰ কাৰণে তুমি অবভিয়াছলি তোমালোকৰ ফেকচুৱেল কুৱেশ্যন কমেই সোধে
সো আমাক টেম্পাৰামেণ্ট চাব তুমি মেনেজ কৰিব পাৰা নে নোৱাৰা সেইখিনি কথা জানিব প্ৰব্লেম সলভিং স্কিল নেচাৰেলি সেইটো মই সুধিছিলোঁ ইণ্টাৰভিউ বৰ্ডে সো সেনেকৈ যিহেতু আছিলে মই ধুনীয়াকৈ খাইছিলোঁ মই নিজকে গ্ৰুমিং কৰিছিলোঁ সো ধুনীয়াকৈ চিল আছিলোঁ ধুনীয়াকৈ গৈছিলোঁ বহুত ৰেচপেক্টফুলি এনচাৰ দিছিলোঁ বহুত কুৱেশ্যন মই পাৰাও নাছিলোঁ কৈছিলোঁ ছাৰ চৰি ছাৰ মই পাহৰি গৈছোঁ সো ইণ্টাৰভিউ যোনে দিব বিচাৰিছা ভৱিষ্যত সো সিহঁতক এটাই কথা ক'ম ইণ্টাৰভিউ ইজ ইট নট এ টেষ্ট অফ ইয়ৰ টেলেণ্ট টেষ্ট অলৰেডি তোমালোকক প্ৰিলিমছ এণ্ড মেইনছত এবাণ্ডেণ্ট ভালকৈ কৰি লৈছে সো চাব যে তুমি ফিট হয় নে নহয় সো নেভাৰ ব্লাফ অনেষ্টি থাকিবা আৰু বেছি ইউটিউব চাই নিজকে বেছি লোকৰ নিচিনা হ'ব নোৱাৰি নকৰিবা বি নেচাৰেল বি ইয়ৰ চেল্ফ মোৰ বহুতখিনি কুৱেশ্যন মই পাৰা নাই বহুতখিনি নকওঁ 2-3টামান কুৱেশ্যন মই পাৰা নাই মোৰ মনত পৰে ট্ৰিকি কুৱেশ্যন এটা সুধিছিলে চেয়াৰমেন ছাৰে সুধিছিলে যে তোমাৰ হবি কি হয় মই কৈছিলোঁ মোৰ হবি ছাৰ ক্ৰিকেট খেলি ভাল পাওঁ ক্ৰিকেট খেলাটোৱে মোৰ হবি হয় তো মোক সুধিছিলে তেতিয়া যে আমাৰ কপিল দেৱৰ ফাৰ্ষ্ট টেষ্ট মেচ ক'ত খেলিছে সো সেইটোতো মই নাজানো সেইটোতো অফক'ৰ্ছ পচিবল নহয় এইটো মই সেইটো চব এনচাৰ নাজানো তেতিয়া মই কৈছিলোঁ ছাৰ এইটো মই পাহৰি গৈছোঁ এইটো মই নাজানো ছাৰেও মানে বুজি পাইছে যে মানে মই ব্লাফ কৰা নাই বা এনেই ছাৰৰ আগত গেছ কৰা নাই আৰু অনেষ্টলি কৈছিলোঁ সেইটো মানে আছিল কনফেশ্যনটো অনেষ্ট হ'ব লাগিব কাৰণ তাত গেছ কৰিব নোৱাৰোঁ এণ্ড উই আৰ নট অলৱেজ ছাপ'জ টু ন' এভৰিথিং আণ্ডাৰ দ্য ছান কেনেকৈ জানিম সেইটো পচিবলে নহয় চ' জাষ্ট বিং অনেষ্ট সেইটো আছিলে সেইটো এটা আছিল আৰু এটা মই সুধিছিলোঁ US পলিটিক্স তেতিয়া আমাৰ হৈ আছিলে আমাৰ প্ৰেচিডেণ্টৰ ইলেকশ্যন হৈ আছিলে তেতিয়া এটা কুৱেশ্যন সুধিছিলে যে US এইটো মই জানিব লাগিছিলে US প্ৰেচিডেঞ্চি ইলেকশ্যন ইজ কণ্ডাক্টেড অন এ পাৰ্টিকুলাৰ ডেট ফৰ দ্য লাষ্ট ছাম ইয়াৰ্ছ ফৰ দ্য লাষ্ট 100 years নে কিবা কৈছিলে তো হুইচ ষ্টেট এণ্ড হোৱাই চ' সেইটো মই ৰেচপেক্টফুলি কৈছিলোঁ যে চৰি ছাৰ এইটো মই জানিব লাগিছিলে বাট ৰাইট নাও আই এম নট এবল টু ৰিকল চ' সেই দুটা মোৰ কাৰণে অলপ নোৱাৰা ভিতৰত আহিছিলে আৰু এটা কুৱেশ্যন সুধিছিলে চেয়াৰমেন ছাৰে যে তুমি যিহেতু ক্ৰিকেট খেলি ভাল পোৱা টেল মি দ্য ডিফাৰেঞ্চ বিটুইন এন অফ কাটাৰ এণ্ড এন ইন ছুইং চ' সেইটো মই ৰাইটফুলি ক'লোঁ আৰু ছাৰক ইন ছুইংটো বেলেগ অফ কাটাৰটো ছাৰক মই অলপ ধেমালিকৈও ক'লোঁ যে অফ কাটাৰটো আজিকালি IPLত ইউজ কৰি আছে চ' এভৰিৱান লাভ ইন এ হিউমাৰাছ ৱে ভাল পাইছে মানে চ' জাষ্ট টু কুল ডাউন দ্য চিটুৱেশ্যন সেইবোৰ এনচাৰ কেতিয়াবা কাৰণ আমি মানুহ হয় অফক'ৰ্ছ এটা স্মাইলিং ফেচ থাকিলে এটা হিউমাৰাছ থাকিলে ভাল পায় ইন মাই অপিনিয়ন সেইটো এটা এনচাৰ দিছিলোঁ মই তেনেকুৱা আছিলে এক্সামৰ প্ৰিপেৰেশ্যনছ কেতিয়াৰ পৰা ষ্টাৰ্ট কৰিছিলে মই তেতিয়া প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিছিলোঁ RBI গ্ৰেড B এক্সাম মোৰ বহুত তেতিয়া ভাল লাগিছিলে ৰিজাৰ্ভ বেংক হয় এনেকুৱা মন গৈছিলে চ' আই ইনিচিয়েলি 1-2 month আই ষ্টাৰ্টেড প্ৰিপেয়াৰিং ফৰ RBI গ্ৰেড B সেইটো কথা হ'ব আগষ্ট ছেপ্টেম্বৰ 2017 সেইখিনি সময়তে মই যেনেকৈ কৈছোঁ যে মোৰ লগৰ আছিলে সিহঁতে বহুত APSC কাৰণে পঢ়ি আছিলে এট ডেট মমেণ্ট অফ টাইম আই ৰিয়েলাইজ না মই APSC কাৰণে ষ্টাৰ্ট কৰিব লাগে চ' ইট ৱাজ এৰাউণ্ড 2017 নৱেম্বৰ ডিচেম্বৰ মই চিৰিয়াছলি ভাবিলোঁ যে মই APSC বাবে পঢ়িম বাট অন দ্য ৱে যিহেতু RBI প্ৰিপেৰেশ্যন কৰিছিলোঁ IBPS PO বেংক এক্সামবোৰ অলপমান ৰিলেট কৰিব পাৰি চেম হয় চ' সেনেকৈ মই IBPS POটো 2018ত ক্লিয়াৰ কৰিলোঁ চ' এইপিনে মই IBPS PO প্ৰিলিমছ মেইনছৰ ইণ্টাৰভিউ পাই গ'লোঁ আৰু এইপিনে মোৰ হৈ গৈছে কি মই প্ৰিলিমছ ক্লিয়াৰ কৰিলোঁ তো সেইটো টাইম মোৰ বহুত মানে জব আৰু তাৰপিছত মেইনছ অ'কে চ' সেই টাইমটো মোৰ বহুত মানে হেক্টিক আছিলে মই বহুত দূৰমূৰত আছিলোঁ যে মই কি কৰোঁ কাৰণ অলৰেডি এটা PO এটা ভাল ৰেচপেক্টফুল জব হয় চ' মোৰ মনত আছে মই ট্ৰেইনিং গৈছিলোঁ কলিকতাত আমাৰ হৈছিলে ইণ্ডাকশ্যন ট্ৰেইনিং ইউকো বেংক তাতো মই কিতাপ লৈ গৈছিলোঁ বিকজ আই ৱাজ মোৰ ডিটাৰমাইণ্ড ইনক্লাইন টুৱাৰ্ডছ চিভিল এডমিনিষ্ট্ৰেশ্যন চ' সেনেকৈ মই ৰিলেট কৰিছিলোঁ সেনেকৈ কৰি ডিউলি প্ৰচেছ কৰি বেংকৰ পৰা আহোঁ ৰাতি পঢ়োঁ নোটছ বনাওঁ কাৰণ মোৰ একো আউটচ'ৰ্চিং মই একো লোৱা নাই মোক ইণ্টাৰভিউ লোৱা নাই একো মেটেৰিয়েল লোৱা নাই নিজৰ এটা আন্দাজ লৈ আইডিয়া বনাই নিজে ভাত বনাই পঢ়ি লিখি এনেকৈ কৰিলোঁ কৰি হৈ গ'লোঁ ফাৰ্ষ্ট টাইমত পাৰ্থ এনি ছাজেশ্যনছ ফৰ দি এছপাইৰিং ষ্টুডেণ্টছ আউট দেয়াৰ ছাজেশ্যনছটো আছে অফক'ৰ্ছ বহুত আছে মোক এতিয়া মোৰ জুনিয়ৰ্ছ AAC জুনিয়ৰ্ছ মোৰ ফ্ৰেণ্ডছবিলাকো কিছুমানে সোধে যে কি কৰিব লাগিব কেনেকৈ কৰিব লাগিব ছাজেশ্যনছ মই ইনক্ৰিজ বুলি কৈ আছোঁ কেইটামান পইণ্ট প্ৰথম কথা কেইটামান মিথ কেইটামান মনৰ পৰা আঁতৰাব লাগিব নাম্বাৰ 1 মই ছায়েন্স বেকগ্ৰাউণ্ডৰ হয় বহুতে মোক এইটো সোধে যে মই ছায়েন্স বেকগ্ৰাউণ্ডৰ হয় ইমান লিখিব লাগে মই নোৱাৰোঁ অফক'ৰ্ছ মই ইঞ্জিনিয়াৰিং বেকগ্ৰাউণ্ডৰ হয় মই বেংকত গৈ পেলাই বেংকৰ টাইম ওলাই ক্ৰেক কৰিছোঁ তেনেহ'লে অবভিয়াছলি চবেই পাৰিব সেইটো হয় চ' প্ৰথম কথা আমাৰ কনষ্টেণ্টটো আমাৰ অকল মাইণ্ডটো হয় ইন মাই অপিনিয়ন মাইণ্ডে কনষ্টেণ্ট দিয়ে কনষ্টেণ্টবিলাক আঁতৰা ফ্ৰী ৰাখা জাষ্ট এইটো ভাবি লোৱা যে মই এইটো চাকৰি কৰিব লাগে ওৱান্স ইউ আৰ ডিটাৰমাইণ্ড 50% ইজ ডান যে কৰিব লাগেই লাগে চ' মোৰ ছাজেশ্যনছ নাম্বাৰ 1 কনষ্টেণ্টছবিলাক মাইণ্ডৰ পৰা আঁতৰা যে নিগেটিভ ফিলিং নোৱাৰোঁ নহ'ব ইমান লিখিব আছে ইণ্টাৰভিউ আই কেনট হেণ্ডেল চব মানুহে কৰিছে চব মানুহৰ দ্বাৰা চব মুমকিন আছে চব পচিবল হয় চ' কনষ্টেণ্টছবিলাক আঁতৰা যদি ছ'চাইটিয়ে কিবা কৈ আছে নুশুনিবা নিগেটিভ থটছ আনিব নিদিবা দ্য উইল পাৱাৰ যে মই পাৰিম বুলি ফাৰ্ষ্ট সেই থিংকিংটো ইনকালকেট কৰা ডেভেলপ কৰা নাম্বাৰ 1
নম্বৰ 2 ছাজেশ্যনছৰ কাৰণে টেকনিকেল ছাজেশ্যনছৰ কাৰণে মই এইটো কৈ আছোঁ কাৰণ এইটো ছেম হয় সেইটো হ'ল ৰাইটিং প্ৰেক্টিছ ৰাইটিং স্কিল এজ ৱেল এজ ৰাইটিং স্পীড চিভিল ছাৰ্ভেণ্ট উইদাউট স্কিল এণ্ড স্পীড নোৱাৰা ৰাইটিং বহুত ফাষ্ট লিখিব লাগিব ফৰ এক্সাম্পল 300 মাৰ্কছ দিব লাগে ইন 3 আৱাৰ্ছ আমি প্ৰেক্টিছ কৰিছিলোঁ 100 মাৰ্কছ ইন 3 আৱাৰ্ছ চ' স্পীড লাগিব স্পীড এজ ৱেল এজ স্কিল এনেই লিখিলেও নহ'ব ভাল এনচাৰ কোৱালিটি এনচাৰ লিখিব লাগিব চ' কোনোবা যদি নতুন আশা যোনে সঁচাকৈ ভাবিছা ৰাইটিং প্ৰেক্টিছটো কৰিবা থাৰ্ড ছাজেশ্যন পইণ্ট ৱাইজ কৈ আছোঁ থাৰ্ড ছাজেশ্যন মই ক'ম চ'ৰ্চেছ লিমিটেড এণ্ড ৰিভাইজ মাল্টিপল টাইমছ এসোপা কিতাপ আমি দেখোঁ যে কিছুমানে এসোপা কিতাপ আনি পেলাই চেল্ফত থৈ দিয়ে হৈ গ'ল আৰু মই APSC বনি গ'লোঁ বা মই UPSC তেনেকুৱা কথা নহয় কেইখনমান কিতাপেই হয় বাৰে প্ৰতি পঢ়ি থকা সেইখন তোমালোকে অলৰেডি মই কোৱাতকৈ ভাল ৰিচ'ৰ্চেছটো জানাই অভিয়াছলি নেটত এভেইলেবল আছে লক্ষ্মীকান্ত বা জানাই চবখিনি চ' সেইকেইখনে ভালকৈ অলপমান পঢ়া আৰু ফ'ৰ্থ মই ক'ব বিচাৰোঁ অফক'ৰ্ছ এটা ডেডিকেশ্যন লেভেল লাগে এটা পাৰ্চিভাৰেঞ্চ লাগে এইটো পৰীক্ষা বহুতে এসপ্তাহ ভালকৈ পঢ়িব দুসপ্তাহ পঢ়িব এমাহ পঢ়িব গিভ আপ কৰি দিয়ে চ' নেভাৰ গিভ আপ এটিটিউডটো বহুত ইম্পৰ্টেণ্ট যাতে মই দি থাকিম আৰু অভিয়াছলি বহুত লম্বা প্ৰচিডিউৰ হয় 2 years লাগি যায় চ' এইটো ভাবি ল'বা যেতিয়া প্ৰিপেয়াৰ কৰিবা যে এবাৰ নাপালে মোৰ আৰু 2 বছৰ মই 4 years লাইফৰ ইনভেষ্ট কৰিব লাগিব চ' ফাৰ্ষ্ট টাইমতে পাই যাব চ' যোনে পায়ে যায় ইমান টেনশ্যন নাই খালি পঢ়িব লাগিব আৰু এই কিপ আপ ইয়ৰ হাৰ্ড ৱৰ্ক অফক'ৰ্ছ হাৰ্ড ৱৰ্ক উইল অলৱেজ পেইজ আফটাৰ অল দি প্ৰচিডিউৰ্ছ কেনেকৈ ধৰণৰ পষ্টত পায় পষ্টিং কেনেকুৱা হয় পোষ্টটো ভেৰিড হয় ডিপেণ্ডিং আপন এডমিনিষ্ট্ৰেশ্যনত কেনেকুৱা ফিল্ডত মানে ভেকেঞ্চি আছে অ'কে ৰিকুৱাৰমেণ্টছ হিচাপে পষ্টটো দিব ৰিকুৱাৰমেণ্টহে পষ্টটো ফিল আপ হয় ইন জেনেৰেল ACS লাষ্ট ইয়াৰ ট্ৰেণ্ডটো মোৰ দাদা আছে মানে চিনাকি দাদা সিহঁতে পাইছে চ' এছিষ্টেণ্ট কমিশ্যনাৰ এণ্ড এক্সিকিউটিভ মেজিষ্ট্ৰেট পায় চ' সেইটো এটা পষ্ট পায় কেতিয়াবা চাৰ্কল অফিচাৰ হিচাপে পায় ইনচাৰ্জ অফ ৰেভিনিউ ডিপাৰ্টমেণ্ট লেণ্ড ৰেভিনিউ এইখিনিও আছে আৰু ইলেকশ্যন আহিলে ইলেকশ্যন অফিচাৰ হিচাপে পায় চ' এনেকুৱা ধৰণৰ পষ্টত আৰম্ভ কৰে আমাৰ চিভিল ছাৰ্ভিচে APSৰ আমাৰ ডেপুটি ছুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচ DSP হিচাপে আৰম্ভ কৰে ছাৰ্ভিচ চ' তেনেকুৱা আমাৰ ছুপাৰিণ্টেণ্ডেণ্ট অফ টেক্স আছে সিহঁতৰ বেলেগ হয় চ' এনেকুৱা আমাৰ APSCত এটা ডাঙৰ স্পেক্ট্ৰাম আছে চ' এনেকুৱা পষ্টৰ পৰা আৰম্ভ কৰে চ' কংগ্ৰেচুলেশ্যনছ পাৰ্থ আশা কৰোঁ তোমাৰ ভৱিষ্যত বহুত উজ্জ্বল হ'ব আৰু তুমি ছ'চাইটিৰ কাৰণে যেনেকৈ তুমি ভাবিছা আগতো এক্সাম দিয়াৰ আগতো যেনেকৈ ভাবিছিলা কৰিবা বুলি এতিয়া এটা ষ্টেপ তুমি আগত বাঢ়ি গৈছা য'ত তুমি এডমিনিষ্ট্ৰেটিভ লাইনত থাকি তুমি বহুত বস্তু কৰিব পাৰিবা তো আশা কৰোঁ এই চেঞ্জেছখিনি তুমি আমাৰ বাবে আনিবা আৰু চেষ্টাটো কৰিব লাগিব যেতিয়ালৈকে চাকৰি কৰিম পূৰা চেষ্টা কৰিম ভাল কৰিবৰ বাবে কাৰণ এইটোৱে মোৰ এইম আছিলে লাইফৰ এইটোৱে মই চেঞ্জ কৰি লাষ্টত মই মল্ড হৈ পেলাই লাষ্টত মই ইয়াত ষ্টপ কৰিছোঁ ইয়াত যিমান দিন ছাৰ্ভিচ কৰোঁ চ' ৰাইজৰ ভালৰ বাবে আৰু ৰাইজৰ বাবে কামখিনি কৰি যাম উইদাউট চেল্ফ নিজৰ কথা নাভাবি পেলাই সেইটো এটা মই প্ৰতিশ্ৰুতি দিলোঁ তাৰ বাহিৰে কনষ্টেঞ্চ এতিয়া আহিবহে মই ভাবোঁ এতিয়াহে মোৰ বাধা আহিবহে যদিও ক্লিয়াৰ কৰিছোঁ নাও ইজ মাই ৰিয়েল টেষ্ট ফৰ বিং এ গুড চিভিল ছাৰ্ভেণ্ট চ' এইখিনি মই কৰিব চেষ্টা কৰিম নিশ্চয়